অহা তেইছ আৰু চৌব্বিছ নৱেম্বৰত দুদিনীয়া কাৰ্যসূচীৰে ভিৰ লাচিত দিৱস উদযাপন কৰা হ'ব বুলি আজি গুৱাহাটী প্ৰেছ ক্লাবত এক সংবাদমেলযোগে লাচিত জ্যোতি সংঘই সাংবাদিকক জনায় কাৰ্যসূচী অনুযায়ী তেইছ নৱেম্বৰৰ দিনৰ এঘাৰ বজাত লাচিত নগৰত থকা সংঘৰ প্ৰাংগণত স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ মাজত এখন চিত্ৰাংকণ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব সেইদিনাই এক বিনামূলীয়া মধুমেহ চিকিৎসা শিবিৰ আৰু ৰক্তদান শিবিৰ পতা হ'ব বুলি সংঘৰ সদস্যই জনায় অহা চৌব্বিছ নৱেম্বৰ লাচিত দিৱসৰ দিনা পূৰ্বৰ পৰা অৰ্থাৎ ঊনৈছশ তিৰান্নব্বৈ চনত আৰম্ভ হোৱা মাৰাথান প্ৰতিযোগিতা এখনি পুৱা চাৰি বজাত জালুকবাৰীত অৱস্থিত বীৰ লাচিতৰ প্ৰতিমূৰ্তিৰ পৰা আৰম্ভ হৈ বিয়াল্লিছ কিলোমিটাৰ অতিক্ৰম কৰাৰ পিছত লাচিত নগৰত থকা সংঘৰ প্ৰাংগণত সামৰণি পৰিব গতিকে প্ৰতিযোগিতাত প্ৰথম দহটা স্থান লাভ কৰা সকলোকে নগদ ধনেৰে পুৰস্কৃত কৰা হ'ব এই প্ৰতিযোগিতাত অসমৰ কেইবাগৰাকী বিশিষ্ট ক্ৰীড়াবিদে প্ৰতীকীৰূপে অংশগ্ৰহণ কৰিব সেয়েহে সংঘই এইবাৰ লাচিত দিৱসৰ লগত সংগতি ৰাখি পুনৰ প্ৰথমবাৰৰ বাবে এক দেশশ্ৰীৰ প্ৰতিযোগিতাও অনুষ্ঠিত কৰিব বুলি জনায় লগতে সংঘৰ সদস্যসকলে জনায় যে চৌবিছ নৱেম্বৰৰ সন্ধিয়া হ'ব লগা বডী বিল্ডিং আৰু ফিটনেছ সন্টাৰ সহযোগত অনুষ্ঠিত কৰা হ'ব আৰু এই প্ৰতিযোগিতাৰ বিজয়ীক লাচিত শ্ৰী উপাধিৰে সন্মানিত কৰা হ'ব বুলি সংঘৰ সভাপতি মুনিন নবিছে কয় অহা চৌব্বিছ তাৰিখৰ নৱেম্বৰৰ চৌব্বিছ তাৰিখে লাচিত দিৱস দিন নিৰ্ধাৰণ কৰা হৈছে সেই হিচাপে লাচিত নগৰ লাচিত জ্যোতি সংঘৰ তৰফৰ পৰা পূৰ্বৰ পৰা অনুষ্ঠিত কৰি অহাৰ নিচিনাকৈ এইবাৰো লাচিত দিৱস উদযাপন কৰা হ'ব এইবাৰ লাচিত দিৱস দুদিনীয়া অৰ্থাৎ তেইছ চৌব্বিছ দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হ'ব তেইছ তাৰিখে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ মাজত চিত্ৰাংকণ প্ৰতিযোগিতা বিনামূলীয়া স্বাস্থ্য শিবিৰ আৰু ৰক্তদান শিবিৰ ক্লাব প্ৰাংগণত অনুষ্ঠিত হ'ব তাৰপিছত পূৰ্বৰ পৰা অনুষ্ঠিত হোৱাৰ দৰেই অর্থাৎ বাইশতম ফুলমার্থান কম্পিটিশন জালুকবাড়ি থাক অবস্থিত লাচিত বিলাচিতর প্রতিমূর্তিরপরা বিয়াল্লিশ কিলোমিটার হয়ে ক্লাব অঙ্গনত সমাপ্ত হব এবার দিবসর সংগতি রাখি এক দেহশ্রী প্রতিযোগিতা অনুষ্ঠিত হব দেহশ্রী প্রতিযোগিতার বিজয়ীক লাচিতশ্রী উপাধি প্রদান করা হব ভিডিও জার্নেলস্ট সুশান্ত দাস্টিন নিউজ গুয়াহী